Boleh sih, perang hal lain ni pula saya kira turun pun istilah ni ada pula. Nah, jadi kebakaran tu lebih mulia dengan apa? Kalau lutut pagi ni saya waktu berapa? আমাৰ স্থানীয় কিৰে বাখব ৰাজগুৰু তেখেত মানে কালী পূজা কোবৰ পূজাৰ দায়িত্ব আছিলে আহি পৰে কোটি ৰাতিপুৱা ইয়াত পাই দেখিছে যে দোকানখন জ্বলি আছে লগালো মুলে ফোন কৰিছে আৰু দোকানৰ হেৰি গৃহস্থল যেটো তেখেতৰ দোকানৰ মালিক উপেন দামুলি তেখেতলো খবৰ দিছে আৰু লগালগ আমি আহি পেলাই পাইছোঁহি যে ইতিমধ্যে দোকানখন প্ৰায় মানে হেকে হৈছে জ্বলি তাৰপিছত ফাইভ উইকেট আহিছে ফাইভ উইকেটে এতিয়া নোমোৱালে যদি আৰু মানে কণ্ট্ৰলৰ দোকান কণ্ট্ৰলৰ সুলভ মূল্যৰ দোকান যথেষ্ট মানে দোকানত মাল আছিলে তেখেতৰ দোকানখনতে এইখিনি বহুত পুৰণা দোকান আৰু ধৰকাৰী সেইখন দোকানতে বহুত ৰাইজ এতিয়া উপকৃত হৈ আছিলে এতিয়া দেখিছোঁ যে কোনোবা দুৰ্বৃত্তই হওক বা কেনেকৈ কি পকাই জ্বলিলে আমি এইটো ধৰিব পৰা নাই এতিয়া জ্বলি সম্পূৰ্ণ শেষ মানে বোকা মূল্য ইতিমধ্যে নষ্ট হ'ল দোকানত প্ৰায় ধৰক এতিয়া মিনিমাম 6-7 লাখ টকা বস্তু সম্পত্তি ধ্বংস হৈছে বুলি আমি অনুমান এটা কৰিব পাৰিছোঁ মানে আমাৰ চিনাতলী চাৰিআলিখন উপেন তামুলি তেখেতৰ দোকান চাৰি দোকান আছিলে লগতে সুলভ মূল্যৰ দোকান আছিলে আমি পুৱতি নিশা আমাৰ স্থানীয় যুৱক বাস্তৱ ৰাজগৈ আমাক খবৰ দিলে খবৰ দিয়াৰ লগে লগে ধৰি আমি সকলো আহিলোঁ ইতিমধ্যে ফাইভ গেটো আহিলে আহি পেলাই নোমোৱালে আনুমানিক ধৰি 7-8 লাখ টকা দোকানৰ বস্তু ক্ষয়ক্ষতি হৈছে সকলো বস্তুৱে নাই সকলো সম্পূৰ্ণ জ্বলি মানে জ্বলি শেষ হৈ গৈছে ছাই হৈ গ'ল কিবা গম পোৱা গৈছে নেকি সেইটো ধৰি এটা ধৰিব পৰা নাই কিন্তু অনুমান এটা আমি ধৰক কৈছোঁ ধৰি কোনোবা দুৰ্বৃত্তই কামটো কৰিছে বুলি আমাৰ এটা ধাৰণা হৈছে কাৰণ কিয়নো ইফালে ধৰক কালিপাতো বৰষুণ হৈ আছে অন্যান্য ধৰণত জ্বলিব তেনেকুৱা আৰু কাৰেণ্টো নাছিলে সেইটো আমি এটা ভাবনাহে কৰিছোঁ কিন্তু নহ'বও পাৰে ধৰক তেনেকুৱা ধৰণৰ এটা আৰক্ষীকো খবৰ দিয়া হৈছে আৰক্ষীক খবৰ দিয়া হৈছে আৰু তেখেতসকলেও পদক্ষেপ লোৱা হৈছে সকলোবিলাক